নমস্কার, ষ্টুডিঅ'ত মই অনির্বাণ পাঠক। প্ৰিয় দৰ্শক, মহামাৰী কৰোনা ভাইৰাছৰ সন্ত্ৰাসৰ মাজতে এইবাৰ পোহৰলৈ আহিছে আন এক ভয়ানক খবৰ। এইবাৰ আন এক ভাইৰাছে ভয়াৱহতাৰ সৃষ্টি কৰিব ওলাইছে। এই ভাইৰাছবিধৰ নাম হৈছে হাণ্টা ভাইৰাছ। ইতিমধ্যে চীনত হাণ্টা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ। চীনৰ ইউনান প্ৰদেশত এই ঘটনা সংঘটিত হৈছে। সোমবাৰে এই হাণ্টা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈ লোকজনৰ মৃত্যু হৈছে। তেওঁ চীনৰ চান্দুং প্ৰদেশলৈ এখন বাছেৰে গৈ থকা অৱস্থাত মৃত্যু হৈছে। পাছত তেওঁ হাণ্টা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত বুলি প্ৰমাণিত হৈছে। তাতোকৈ ডাঙৰ কথাটো হ'ল, এই ৰোগবিধ অত্যন্ত সংক্ৰমিত। যিধৰণে কৰোণা ভাইৰাছৰ সংক্ৰমণ ঘটে, ঠিক সেইদৰে এই ভাইৰাছৰো সংক্ৰমণ ঘটে। আৰু বাছখনত থকা 32 লোকৰ দেহলৈ এই ভাইৰাছবিধৰ সংক্ৰমণ ঘটা বুলি জানিব পৰা গৈছে। আৰু জানিব পৰা মতে এই ভাইৰাছ নিগনিৰ পৰা বিয়পে। সাধাৰণতে চকু, কাণ, মুখ আদিৰ জৰিয়তে এই ভাইৰাছবিধৰ সংক্ৰমণ ঘটে বুলি জানিব পৰা গৈছে। ইয়াৰ লক্ষণসমূহ ৰোগীৰ জ্বৰ হয়, মূৰৰ বিষ, পেশীৰ বিষ, পিঠি গাঁঠি আদিৰ বিষ হয়, ভাগৰুৱা লাগে, আৰু পৰৱৰ্তী পৰ্যায়ত ৰোগীৰ বমি হয়, ডায়েৰিয়া হয়, আৰু শেষ ভাগলৈ হাওঁফাওঁত পানী জমা হয়, উশাহ নিশাহত কষ্ট পায়, উশাহ নিশাহ চুটি হয়। আৰু এই লক্ষণসমূহ আক্ৰান্তজনৰ দেহত দেখা যায়। শেহতীয়াভাৱে চীনত নভেল কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ লৈছিল। 3,000তকৈ অধিক লোক ইয়াৰ ফলত মৃত্যু হৈছে। অতি শেহতীয়াভাৱে চীনত কিছু পৰিমাণে নিয়ন্ত্ৰণ হৈছে কৰোণা ভাইৰাছৰ সন্ত্ৰাস। কিন্তু কেৱল চীনেই নহয়, এতিয়া সমগ্ৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰিছে কৰোণা ভাইৰাছে। ইটালীত এই পৰ্যন্ত 4,000তকৈ অধিক লোকৰ মৃত্যু হৈছে। স্পেইনত যথেষ্ট লোকৰ মৃত্যু হৈছে। ভাৰততো এতিয়া ভয়াৱহতাৰ সৃষ্টি কৰিছে। ভাৰতত ক্ৰমাগতভাৱে কৰোণা ভাইৰাছত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ গৈ আছে। এতিয়ালৈ 9 লোক ভাৰতত মৃত্যুমুখত কৰিছে। কিন্তু এই ভয়াৱহ খবৰৰ মাজত অন্য এক ভয়াৱহ খবৰ, হাণ্টা ভাইৰাছ। এইবাৰ হাণ্টা ভাইৰাছৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছে। হাণ্টা ভাইৰাছৰ সংক্ৰমণৰ কথা পোহৰলৈ আহিছে। চীনত হাণ্টা ভাইৰাছে ভয়াৱহতাৰ সৃষ্টি কৰিছে। ইতিমধ্যে হাণ্টা ভাইৰাছত আক্ৰান্ত হৈ চীনৰ এজন লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। অত্যন্ত উদ্বেগজনক খবৰ, অত্যন্ত ভয়ংকৰ খবৰ। চুবুৰীয়া ৰাষ্ট্ৰ চীনত কিছু মাহৰ পূৰ্বে, মাত্ৰ কেইমাহমানৰ পূৰ্বে কৰোণা ভাইৰাছে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। কৰোণা ভাইৰাছৰ ক'বলৈ গ'লে কৰোণা ভাইৰাছৰ যি সন্ত্ৰাসৰ আৰম্ভণি হৈছিল চীনৰ পৰাই, চীনত অত্যন্ত ভয়াৱহ ৰূপ লৈছিল। আৰু সেই ভয়াৱহ ৰূপ পৃথিৱীৰ অন্যান্য দেশলৈ বিয়পি গৈছিল। অন্যান্য দেশতো একেই সন্ত্ৰাস। আজি ক'বলৈ গ'লে পৃথিৱীৰ প্ৰতিখন দেশেই ইয়াৰ দ্বাৰা সন্ত্ৰস্ত হৈ আছে। পৃথিৱীৰ প্ৰায়কেইখন দেশেই এতিয়া এক বিপদসংকুল পৰিৱেশত থাকিবলগীয়া হৈছে। ভাৰতত আমি তেনেকুৱা এক পৰিৱেশ দেখিছোঁ। সমগ্ৰ ভাৰত আজি স্তব্ধ হৈ পৰিছে। আৰু সেই একেখিনি সময়ত এইবাৰ পোহৰলৈ আহিছে অন্য এক মাৰাত্মক ভাইৰাছৰ কথা, যিটো হাণ্টা ভাইৰাছ বুলি চিনাক্ত হৈছে। হাণ্টা ভাইৰাছ বুলি জানিব পৰা গৈছে। নিগনিৰ দেহৰ পৰা এই হাণ্টা ভাইৰাছৰ সংক্ৰমণ ঘটে আৰু মানুহৰ মুখ, চকু বা নাকৰ জৰিয়তে ইয়াৰ সংক্ৰমণ ঘটে বুলি জানিব পৰা গৈছে। চকু, নাক, মুখৰ জৰিয়তে ইজনৰ দেহৰ পৰা আন এজনৰ দেহলৈ এই ভাইৰাছবিধ সংক্ৰমিত হয়। এয়া অত্যন্ত ভয়াৱহ খবৰ। কৰোণা ভাইৰাছৰ সন্ত্ৰাসৰ মাজত এয়া অত্যন্ত চিন্তা কৰিবলগীয়া বিষয়। নমস্কাৰ।